Hello everyone, মই ভাগ্যশ্রী আপোনালোকৰ সকলোকে পুনৰবাৰ মোৰ YouTube চেনেল আৰু পেজলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোকৰ ভাল আৰু মোৰো বিৰাতে ভাল আজি মই ঘৰলৈ আহিছো যেতিয়াকে পথাৰখনত নাহিলে তো ভাল নালাগিব যেতিয়াকে ধাননিৰ দিন পথাৰলৈ আহিছো আমি জলফাই খাবলে আৰু এয়া আমাৰ কোৱালিকিটা আছে একেলগে আমি আহিছো সবে খাবলে আৰু আপোনালোকে চাওক আমি কি কৰো কি নকৰো ফটো চটো উঠিম সব দেখাম বাৰু ভিডিওটো হেকলৈকে চাব স্কিপ এনেকৈ পথাৰৰ মাজত জলফাই খাই পাইছে প্লিজ কমেণ্টত জনাবচোন আপোনালোকে আৰু এনেকৈ খোৱা মজাটো অকণমান বেলেগ ন প্লিজ কমেণ্ট কৰিব কলপাতত খোৱাৰ মজাটোৱে বেলেগ পথাৰৰ মাজত পকা ধানৰ মাজে মাজে সৰু সৰু আনি সৰু সৰু আনি যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে মোৰ পেজটো আপোনালোকে ফ'ল' কৰিব এনেকৈ মৰম দি থাকিব আগলৈকেও আকৌ এটা নতুন ভিডিঅ'লৈ লগ পাম আপোনালোকক পুনৰবাৰ পকা ধানৰ মাজে মাজে সৰু সৰু আলিও সৰু সৰু